বিৰাট অসুবিধা হ'ল। এটা বাজাৰৰ পৰা মাছ লৈ আহিলোঁ, ভাবছিলোঁ মোৰ জানটো চাফা কৰিব, কিন্তু চাফাটো নকৰি দিছে মোকে পালা মাৰে চাফা চাফা কৰোঁ একদম আজি 12 বাজাই দিছে দেই। একদম মাছ চাফা কৰা আয়া বা খানা খানা খাই সিহঁতে চাফা কৰোঁ হ'ব। মাছ বাচিলোঁ, মাছ বাচা হৈ গ'ল। মাছ যি নহওক মই যেনেকৈ নহওক কাটিলোঁ, কাটি কুটি বঢ়িয়াকৈ পিচ বনাই চাফা চুফা কৰিলোঁ, ধুই ধাই চাফা চুফা কৰাৰ পিছত এতিয়া জামু বনাব। জামু আজি মোক এনেকুৱা শিক্ষা দিছে বাপৰে বাপ, মই আৰু কোনোদিন এনেকৈ মাছ লৈ নাহোঁ দেই, বাচি গৈছিলোঁ। এই গোটা মাছ লৈ আহি নিজক বাচিব দিছে আজি বাপৰে বাপ। এতিয়াহে জানো অলপ ৰাগৰ পৰা ঠাণ্ডা হৈছে, মাছটো কেনেকৈ বাচে। বাচাৰ পিছত এতিয়া তাই ভাজিব, আপোনালোকক দেখাই আছোঁ। এতিয়া যি নহওক বাচি দিয়াৰ পিছত অলপ হাঁহি উঠছে। এতিয়া মাছ বঢ়িয়াকৈ দি দিল, চনচননি আৱাজ উঠি গ'ল মাছৰ। এতিয়া মাছৰ ভাজাৰ পিছত ভাজি ওলাই তাৰপিছত কি চব্জি বনাই মিছেছে মোৰ জানুটোৱে, তাৰপিছত আপোনালোকক জনাই আছোঁ কি চব্জি কেনেকুৱা বনায়, জুতিয়ে বনায় না কিয়ে বনায়। এতিয়া ৰাগটো ঠাণ্ডা হ'লতো, এতিয়া চব্জিটোৰ সোৱাদ ভালেই হ'ব, নহ'লে ৰাগত সোৱাদ তিতা না মিঠা লাগিল হয়, কি যে লাগিল হয়। যি নহওক মাছটো ভজা হ'ল। এতিয়া মাছ লৈ আহিলোঁ, বাচি কুচি দিলোঁ, ৰেডি কৰি দিল। এতিয়া আপোনালোকক খাই জনাম কেনেকুৱা বনাল ৱাইফে, মোৰ জানুৱে। বঢ়িয়া টেষ্টি। আৰু এইটো মাছৰ লগত বেহৰ বিলাহী দি মাছ বনাইছে বঢ়িয়াকৈ এইটো, আৰু এইটো ভাজাও দিছে। কিন্তু মাছখিনি বাচি দিয়াৰ দিগদাৰী হৈছিল, এই যিটো জ্বালাৰ নিচিনা তীখা হৈছিল না জানুৱে। লাষ্টত বাচি দিয়াৰ পিছত আলুৰ নিচিনা নৰম হৈ গ'ল। এতিয়া বঢ়িয়াই বনাইছে, খাই ভাল লাগছে, বঢ়িয়া টেষ্টি। আপোনালোকে এনেকৈ ভিডিঅ' আমাৰ চাই যাব, আগলৈও আমি এনেকৈ ভিডিঅ' বনাই যাম। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু ফেচবুকত চাই থাকিলে মোৰ ফেচবুক পেজটো ফ'ল' কৰিব। বাই বাই ফ্ৰেণ্ড।